হোম কোৱাৰেণ্টিন শেষ হোৱাৰ পিছত দুজনৰ শৰীৰত পোৱা গ'ল কোভিড 19। এই ঘটনা সংঘটিত হৈছে দৰং জিলাৰ গুমঠাপাৰা গাঁৱৰ। চেন্নাইৰ পৰা ৰেলযোগে অহা কৰোণা দাস আৰু কিশোৰ দাস নামৰ যুৱক দুজনে 12 জুনলৈকে হোম কোৱাৰেণ্টিনত আছিল, কিন্তু 14 জুনতহে আহিল তেওঁলোকৰ স্বাবৰ ফলাফল। হোম কোৱাৰেণ্টিনৰ সময়সীমা শেষ হোৱাৰ পিছত 13 জুনত বজাৰ কৰিবলৈ যোৱাৰ লগতে মঙলদৈ চহৰৰ এটা ATMৰ পৰা ধন উলিয়াইছিল। আনহাতে কৰোণা দাসে 14 জুনত আন্ধেৰী গাঁৱত শহুৰেকৰ ঘৰত ধৰ্মীয় অনুষ্ঠানত অংশগ্ৰহণ কৰাৰ লগতে নামখোলা দৈনিক বজাৰত বজাৰ সমাৰোহ কৰিছিল। দুয়োজন কৰোণা আক্ৰান্তৰ পিছতে এতিয়া নামখোলা বজাৰ 7 দিনৰ কাৰণে বন্ধ কৰাৰ লগতে গুমঠাপাৰা গাঁও কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে প্ৰশাসনে। গধূলি এনেকুৱা এটা ঘটনা ঘটিল, তেওঁলোক চেন্নাইৰ পৰা আহিছিল, চেন্নাইৰ পৰা আহি মঙলদৈত আৰু চিপাজাৰত তেওঁলোক কোৱাৰেণ্টাইনত থাকিল। থাকি তেওঁলোকে আকৌ হোম কোৱাৰেণ্টাইন দিলে। হোম কোৱাৰেণ্টাইন দিয়াৰ পিছত হোম কোৱাৰেণ্টাইনত তেওঁলোকৰ গাঁৱত এটা সিদ্ধান্ত ল'লে যে তেওঁলোকৰ ঘৰত যি থকা ঘৰ নথকা হেতুকে সৰু ল'ৰা ছোৱালী থকাৰ কাৰণে তেওঁলোকক স্কুলত থ'লে। 10 তাৰিখলৈকে ৰিলিজ ডেট আছিল, তেওঁলোকে 10 তাৰিখ, 11 তাৰিখ, 12 তাৰিখলৈকে থাকিল। 12 তাৰিখৰ পিছত তেওঁলোকে মঙলদৈ গ'ল। মঙলদৈ ATMত পইচা ল'লে, ফাৰ্মাচীত ঔষধ ল'লে, তাৰ পৰা আহি উহা চক বুলি এটা চক আছে, চকত তেওঁলোকে গাড়ী তেল ভৰালে, নামখলাত বজাৰ কৰিলে, জাৰগাঁৱত গৈ তেওঁলোকে চেণ্ডেল কিনিলে, চাহ খালে, শহুৰেকৰ ঘৰলৈকে গ'ল, শহুৰেকৰ ঘৰত আন্ধেৰীঘাটলৈকে গ'ল। যোৱাৰ পিছত ৰিজাল্ট আহিল তেওঁলোকৰ পজিটিভ, তেতিয়াই ৰাইজ আতংকিত হৈ গ'ল। তেওঁলোকে গোটেই গাঁৱৰ মানুহৰ লগত মিলা বিচা হৈছিল, যি তেওঁলোকৰ এখন নাম হৈছিল, সেই নামত মিলা বিচা হৈছিল, একেলগে বহিছিল আৰু তেওঁলোকৰ ল'ৰাখিনি একেলগে বহে। সেইটো কাৰণে সেই ৰাইজখিনি, এই গুমঠাৰ ৰাইজ আতংকিত হৈছে। গুমঠাৰ ৰাইজ ইতিমধ্যে আকৌ তেওঁলোকে ওলাই আহি আমাৰ নামখোলাৰ অঞ্চলত ঘূৰা ফুৰা কৰিছে। সেই বজাৰখিনি এসপ্তাহৰ কাৰণে বন্ধ কৰি ৰাখিছে আৰু আমি ইতিমধ্যে যিখিনি প্ৰাইমেৰী কণ্টেক্টখিনি সম্পূৰ্ণ, যদি আমি ৰিজাল্ট নেগেটিভ পাওঁ তেতিয়া আমি অন্যফালে নাযাওঁ, যদি কেনেবাকৈ যদি পজিটিভ আহে তেতিয়াহ'লে আকৌ আমি ছেকেণ্ডেৰী কণ্টেক্টবিলাকৰ ক্ষেত্ৰত আমি টেষ্ট কৰাৰ ব্যৱস্থা কৰিম। আৰু লগে লগে এটা কথা, আমি তেওঁলোকৰ ঘৰ, তেওঁলোকৰ কাষৰীয়া পৰিয়ালবিলাকক সকলোকে অলৰেডি কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰিছোঁ আৰু তাত এতিয়া অহা যোৱা, অন্য মানুহৰ অহা যোৱা বন্ধ ৰাখিছোঁ। কিছু ভয় কৰিবলৈ একো নাই, কাৰণ কথাটো হ'ল কি, তেওঁলোক এছিম্পটমিক পেচেণ্ট আৰু দ্বিতীয় কথাটো হ'ল কি, তেওঁলোকৰ খুব কম সময়ৰ বাবে কাৰোবাৰ ঘৰত বা দোকানখনলৈ গৈছে, বেছিকৈ ডাঙৰ বৰ বহু সময় ধৰি কণ্টেক্ট হোৱা নাই। সাংঘাতিকভাৱে এটা চিন্তিত হৈ আছোঁ যে গণ সংক্ৰমণ যদি কিবা কাৰণত ইয়াত হৈ যায় তেতিয়াহ'লেতো আমাৰ কোনো মানুহ ইয়াত আমি সুস্থভাৱে থকাৰ কথা ভাবিব নোৱাৰিম। গতিকে আমি গণ সংক্ৰমণটো যাতে নহওক তাৰ বাবে আমি এই বন্ধৰ ব্যৱস্থা